প্ৰথমতে মই আমাৰ আটাই অসমবাসী ৰাইজলৈ হাৰৰে দিয়ক দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। আজি মাৰ অষ্টমী দিনাখন মাৰ ওচৰত আশীষ ল'ব আহিছোঁ। সবে ভালে থাকক, মাৰ সবৰে মংগল সেই কামনা কৰিছোঁ। আজি মহাষ্টমী পূজা, আৰু এই মহাষ্টমী পূজা উপলক্ষে নলবাৰী জিলাৰ বহুকেইখন পূজা মণ্ডপত উপস্থিত হৈ দেৱী মাৰ আশীৰ্বাদ ল'বৰ চেষ্টা কৰিছোঁ, আশীৰ্বাদ বিচাৰিছোঁ যাতে সামগ্ৰিকভাৱে দেশখনৰ মংগল হয় আৰু সামগ্ৰিকভাৱে আমাৰ চৰকাৰখনে যাতে ৰাইজৰ হৈ, দেশৰ হৈ, ৰাষ্ট্ৰৰ হৈ সদায় কাম কৰি যাব পাৰে। তাৰ কাৰণে ভগৱানে আমাক শক্তি দিয়ক, অপায় অমংগল দূৰ কৰি সকলোলৈ শান্তি আনক, তাকে কামনা কৰিছোঁ। সদায় কথাটো এইটোৱেই যে সদায় ৰাষ্ট্ৰ সেৱা কৰা মানুহে বা ৰাইজৰ কাম কৰা মানুহে ৰাইজৰ কাৰণে কাম কৰাৰ সুবিধা দিবৰ কাৰণে ভগৱানৰ ওচৰত আশীৰ্বাদ দিব লাগে। ভগৱানে যি আশীৰ্বাদে দিয়ে, আজি মই য'ত আছোঁ সেইটোও ৰাইজৰ সেৱা কৰা কাম, আৰু কাইলৈ যদি মোক বেলেগ কিবা দায়িত্ব দিয়ে সেয়া ৰাইজৰ সেৱা কামৰ। ভগৱানে যাতে সদায় ৰাইজক সেৱা কৰিব পৰা দায়িত্ব দিয়ে সেইটোৱে কামনা কৰোঁ। আমি কোনো তেনেকুৱা কথা নাই, আমি সদায় বিচাৰোঁ যে ৰাইজৰ সেৱাৰ কাৰণে, ৰাষ্ট্ৰ সেৱাৰ কাৰণে আমি সমৰ্পিত মানুহ। গতিকে আমি বিচাৰোঁ যে ৰাইজক সেৱা, ৰাষ্ট্ৰ সেৱা কৰিব পৰা দায়িত্ব আমাক দি ৰাখক যাতে আমি সদায় ৰাইজৰ হৈ কাম কৰিব পাৰোঁ। মন্ত্ৰীয়ে হওক বা অন্য কিবা দায়িত্বই হওক, যি দায়িত্বই নহওক কিয়, আমাৰ আশীৰ্বাদ মাৰ পৰা এইটোৱে বিচাৰোঁ যে আমাক সেৱা কৰাৰ সৌভাগ্যকণ দিয়ক। নলবাৰীবাসীৰ কাৰণে আমি বহুত পৰিকল্পনাৰে কাম আৰম্ভ কৰিছোঁ, আৰু যোৱা দুদিন আগত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ পৰিকল্পনাবিলাক সাকাৰ কৰিবৰ কাৰণে বহু নতুন নতুন ঘোষণাৰ মাজেৰে আগবাঢ়িছে। গতিকে আমি আশা ৰাখোঁ যে বহু বছৰ ধৰি নলবাৰীৰ ৰাইজে অভাৱ অনুভৱ কৰি থকা বহুকেইটা কাম এইবাৰ আমি কৰিব পাৰিম বুলি আশা ৰাখিছোঁ। আৰু তাৰ লগে লগে অসমত যি এটা পৰিৱেশ, সুন্দৰ পৰিৱেশ আহিছে, গোটেই অসমবাসীয়ে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আশ্বস্ত হৈছে যে এখন উন্নয়নশীল অসম, বিকশিত অসম হ'ব আৰু এটা সুৰক্ষিত জাতি গঢ়িব পাৰিব বুলি বিশ্বাস কৰিছে, আৰু সেই কামখিনি কৰি যাবৰ কাৰণে ভগৱানে আমাক আশীৰ্বাদ দিয়ক। মোৰ মন্ত্ৰিত্ব বা মোৰ হেৰিলৈ কোনো আমাৰ ক'বলগীয়া কাৰণে আমাৰ এটাই কথা যে ৰাইজক সেৱা কৰিব পৰা যি দায়িত্বই মাননীয় মুখ্যমন্ত্ৰী মহোদয় বা আমাৰ কেন্দ্ৰীয় নেতৃত্বই দিয়ে সেই দায়িত্বই মই পালন কৰি যাওঁ। প্ৰথমতে মই আমাৰ আটাই অসমবাসী ৰাইজলৈ হাৰৰে দিয়ক দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। আজি মাৰ অষ্টমী দিনাখন মাৰ ওচৰত আশীষ ল'ব আহিছোঁ। সবে ভালে থাকক, মাৰ সবৰে মংগল সেই কামনা কৰিছোঁ। আজি মহাষ্টমী পূজা, আৰু এই মহাষ্টমী পূজা উপলক্ষে নলবাৰী জিলাৰ বহুকেইখন পূজা মণ্ডপত উপস্থিত হৈ দেৱী মাৰ আশীৰ্বাদ ল'বৰ চেষ্টা কৰিছোঁ, আশীৰ্বাদ বিচাৰিছোঁ যাতে সামগ্ৰিকভাৱে দেশখনৰ মংগল হয় আৰু সামগ্ৰিকভাৱে আমাৰ চৰকাৰখনে যাতে ৰাইজৰ হৈ, দেশৰ হৈ, ৰাষ্ট্ৰৰ হৈ সদায় কাম কৰি যাব পাৰে। তাৰ কাৰণে ভগৱানে আমাক শক্তি দিয়ক, অপায় অমংগল দূৰ কৰি সকলোলৈ শান্তি আনক, তাকে কামনা কৰিছোঁ। সদায় কথাটো এইটোৱেই যে সদায় ৰাষ্ট্ৰ সেৱা কৰা মানুহে বা ৰাইজৰ কাম কৰা মানুহে ৰাইজৰ কাৰণে কাম কৰাৰ সুবিধা দিবৰ কাৰণে ভগৱানৰ ওচৰত আশীৰ্বাদ দিব লাগে। ভগৱানে যি আশীৰ্বাদে দিয়ে, আজি মই য'ত আছোঁ সেইটোও ৰাইজৰ সেৱা কৰা কাম, আৰু কাইলৈ যদি মোক বেলেগ কিবা দায়িত্ব দিয়ে সেয়া ৰাইজৰ সেৱা কামৰ। ভগৱানে যাতে সদায় ৰাইজক সেৱা কৰিব পৰা দায়িত্ব দিয়ে সেইটোৱে কামনা কৰোঁ। আমি কোনো তেনেকুৱা কথা নাই, আমি সদায় বিচাৰোঁ যে ৰাইজৰ সেৱাৰ কাৰণে, ৰাষ্ট্ৰ সেৱাৰ কাৰণে আমি সমৰ্পিত মানুহ। গতিকে আমি বিচাৰোঁ যে ৰাইজক সেৱা, ৰাষ্ট্ৰ সেৱা কৰিব পৰা দায়িত্ব আমাক দি ৰাখক যাতে আমি সদায় ৰাইজৰ হৈ কাম কৰিব পাৰোঁ। মন্ত্ৰীয়ে হওক বা অন্য কিবা দায়িত্বই হওক, যি দায়িত্বই নহওক কিয়, আমাৰ আশীৰ্বাদ মাৰ পৰা এইটোৱে বিচাৰোঁ যে আমাক সেৱা কৰাৰ সৌভাগ্যকণ দিয়ক। নলবাৰীবাসীৰ কাৰণে আমি বহুত পৰিকল্পনাৰে কাম আৰম্ভ কৰিছোঁ, আৰু যোৱা দুদিন আগত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ পৰিকল্পনাবিলাক সাকাৰ কৰিবৰ কাৰণে বহু নতুন নতুন ঘোষণাৰ মাজেৰে আগবাঢ়িছে। গতিকে আমি আশা ৰাখোঁ যে
বহু বছর ধরে নলবাৰীর রাইজে অভাব অনুভব করে থাকা বহুকেটা কাম এইবার আমি করব পাৰিম বলে আশা রাখিছো। আর তার লগে লগে অসমত যে একটা পরিবেশ সুন্দর পরিবেশ আহিছে গোটেই অসমবাসীয়ে মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত আশ্বস্ত হয়েছে যে এখন উন্নয়নশীল অসম বিকশিত অসম হব আর একটা সুরক্ষিত জাতি গড়িব পাৰিব বলে বিশ্বাস করেছে। আর সেই কামখানি করে যাবর কারণে ভগবানে আমাক আশীর্বাদ দিয়ে। মূল মন্ত্রিত্ব বা মূল হেরিলে কোনো আমার কবলগিয়া কারণে আমার এটাই কথা যে রাইজক সেবা করবা যি দায়িত্বই মাননীয় মুখ্যমন্ত্রী মহোদয় বা আমার কেন্দ্রীয় নেতৃত্ব দিয়ে সেই দায়িত্ব মানে পালন করে যাওয়া।